অভিলেখ গঢ়িবলৈ হেতেন পাঠান আহিছে, এটাৰ পাছত আনটো অভিলেখ ভংগ পাঠানৰ। বিশ্বজুৰি সমাদৃত হৈ পৰিল কিং খানৰ পাঠান। মুক্তিৰ এসপ্তাহতেই 700 কোটি উপাৰ্জনৰ দিশত পাঠান। মুক্তিৰ ষষ্ঠটো দিনতেই 500 কোটিৰ ক্লাবত সোমাই পৰিল কিং খানৰ পাঠান। ভাৰতীয় চিনেমা জগতত এতিয়া এটাই যেন চৰ্চিত নাম, পাঠান। বলিউড বাদশাহ শ্বাহৰুখ খানৰ নতুন ছবি পাঠানে বৰ্তমান দেশজুৰি তোলপাৰ লগাইছে। হিন্দুত্ববাদী সংগঠনৰ ভয় ভাবুকিও নেওচি এতিয়া দেশৰ বিভিন্ন প্ৰান্তত হাউচফুল হৈ চলিছে পাঠান। শ্বাহৰুখ খান, দীপিকা পাডুকন, জন আব্ৰাহাম, সলমান খান, ডিম্পল কাপাডিয়া, অসমৰ অভিনেতা দিগন্ত হাজৰিকাৰ অভিনয় উপভোগ কৰিবলৈ চিনেমা হলত উবুৰি খাই পৰিছে হাজাৰ হাজাৰ দৰ্শক। আৰু দৰ্শকৰ এনে বিপুল সমাদৰৰ বাবে পাঠানে যেন ভংগ কৰিবলৈ গৈ আছে এটাৰ পাছত আনটোকৈ অভিলেখ। উল্লেখযোগ্য যে বিগত 25 জানুৱাৰীত মুক্তি লাভ কৰিছিল সিদ্ধাৰ্থ আনন্দৰ পৰিচালনাৰ পাঠান, আৰু মুক্তিৰ দিনটোৰ পৰাই বিপুল ধন উপাৰ্জন কৰিছে পাঠানে। 25 জানুৱাৰীত পাঠানৰ উপাৰ্জন 57 কোটি টকা, 26 জানুৱাৰীত পাঠানৰ উপাৰ্জন 70 কোটি 50 লাখ টকা, 27 জানুৱাৰীত পাঠানৰ দেশত উপাৰ্জন 39 কোটি 25 লাখ টকা, 28 জানুৱাৰীত পাঠানৰ উপাৰ্জন 53 কোটি 25 লাখ টকা, 29 জানুৱাৰীত পাঠানৰ উপাৰ্জন 60 কোটি 75 লাখ টকা। আনহাতে 30 জানুৱাৰীত দেশত পাঠানৰ উপাৰ্জন 26 কোটি 50 লাখ টকা, আৰু 31 জানুৱাৰীত পাঠানৰ উপাৰ্জন প্ৰায় 30 কোটি টকা হ'ব বুলি ধাৰণা কৰা হৈছে। এই প্ৰতিবেদন যুগুত কৰালৈকে ভাৰতত পাঠানৰ উপাৰ্জন 325 কোটি টকাৰো অধিক, আৰু বিশ্বজুৰি পাঠানৰ উপাৰ্জন 625 কোটি টকাৰো অধিক। কাৰ্যত পাঠানে 700 কোটি টকাৰ ক্লাবৰ দিশে গৈ আছে। 700 কোটি টকা উপাৰ্জন কৰি 700 কোটিৰ ক্লাবত যিকোনো মুহূৰ্ততে প্ৰৱেশ কৰিব পাৰে পাঠান। পাঠানে এটা সপ্তাহৰ ভিতৰতে যেনেকৈ বক্স অফিচত তোলপাৰ লগাইছে, ইয়াৰ উপাৰ্জন 1000 কোটি টকাৰো যে অধিক হ'বগৈ তাক অস্বীকাৰ কৰিব নোৱাৰি। কিন্তু পাঠানৰ অভাৱনীয় সফলতা আৰু ইমান টকা উপাৰ্জন কৰাৰ পাছতো শ্বাহৰুখ খানৰ অতি সহজ স্বীকাৰোক্তি, কিমান কোটি টকা উপাৰ্জন সেই কথা জৰুৰী নহয়, দৰ্শকৰ পৰা পোৱা ভালপোৱাতকৈ ডাঙৰ পুৰস্কাৰ একো নাই। জবসে অনুৰাগ ইয়াত বেঠে হে, ইনহোনে 28 বাৰ বোলা 100 কৰোড়, 200 কৰোড়, 500 কৰোড়, 1000 কৰোড়, কিতনে ভি কৰোড় হো জায়ে वो जरूरी नहीं है। ये जो प्रेम मिलता है आपको हमारी फिल्म देख के और हमको आप उस फिल्म को देखकर जब खुश होते हैं, उससे बड़ा कोई भी इनाम, उससे बड़ा कोई भी परिणाम नहीं है। सो बहुत बहुत धन्यवाद। হয় এয়াই শ্বাহৰুখ খান, যাক ধৰ্মীয় ৰংহানি সমালোচনা কৰিলেও যি নিজৰ অভিনয় আৰু সামাজিক ব্যৱহাৰ কথা বাৰ্তাৰে দিয়ে নিজৰ পৰিচয়। কাৰণ তেওঁ কিং খান আৰু তেওঁ বলিউডৰ বাদশাহ। এক সাক্ষাৎকাৰতেই শ্বাহৰুখ খানে কৈ উঠিল, অমৰ আকবৰ এণ্টনীৰ দ্বাৰাই ভাৰতীয় চিনেমা উদ্যোগ চলি থাকিব, ভাৰতীয় চিনেমাৰ নিৰ্মাণ চলি থাকিব। দিছ ইজ দীপিকা পাডুকোন, ইয়ে অমৰ হে, মই শ্বাহৰুখ খান হু, মই আকবৰ হু, ইয়ে জন হে, ইয়ে এণ্টনী হে, এণ্ড দিছ ইজ ৱাট মেক্স চিনেমা, অমৰ আকবৰ এণ্ড এণ্টনী, দেৰ আৰ ন' ডিফাৰেন্সেছ দেট এনি অফ আছ হেভ ফৰ এনিবডি, এনি কালচাৰ, এনি এছপেক্ট অফ লাইফ, উই লাভ ইউ। That's why we make films. News Desk Report, The CrossCurrent.